হেল্ল' গাইজ, আজি গৈ আছোঁ এখন খুব ধুনীয়া ৰেষ্টুৰেণ্টলৈ। বলকচোন প্ৰথমতে ভিতৰত গৈ লওঁ। বাহিৰৰ পৰা দেখি নিছোঁ আপোনালোকে ধৰিবই পৰা নাই যে এইখন কি ৰেষ্টুৰেণ্ট হয়। চাওকচোন ভিতৰটো দেখিবলৈ কিমান যে ধুনীয়া হয়। দেখিবলৈ যিমানেই ধুনীয়া তাৰ আইটেমবিলাক খাবলৈ সিমানেই টেষ্টি আছিলে। এতিয়া ভাবিছে মই কেনেকৈ গম পালোঁ। হয়, সেইদিনাখন মই ফাৰ্ষ্ট টাইম গৈছিলোঁ আৰু ফাৰ্ষ্ট টাইম গৈ মই চাওমিন অৰ্ডাৰ দিছিলোঁ। চাওমিন মই খুব এটা বেছি ভাল নাপাওঁ, তথাপি সেইদিনাখন খাই চালোঁ আৰু বহুতে টেষ্টি হৈছিল। সেই গতিকে পূৰা খাই দিলোঁ আৰু। চাওকচোন এতিয়া মই আপোনালোকক জনাই আছোঁ এইখন কি ৰেষ্টুৰেণ্ট হয়। এইখন ৰেলৰ ডবা এটাৰে বনোৱা খুব ধুনীয়া ৰেষ্টুৰেণ্ট। এইখন আছে ৰঙিয়াৰ ইক' পাৰ্কৰ ফ্ৰণ্টত। চাওকচোন কিমান ধুনীয়াকৈ পেইণ্টিং কৰি ডবাটো সজাই মিলি ইমান ধুনীয়াকৈ বনাইছে। এবাৰ আপোনালোকে নিশ্চয় আহিব। ৰঙিয়াৰ পিনে যদি অহা যোৱা হয় তেতিয়াহ'লে ইয়াতে এবাৰ সোমাই যাব। কেঁচা জলকীয়া কামুৰি খোৱাৰ মজাই বেলেগ। অকল মই আহিছোঁ বুলি ভাবিছে নেকি? নহয়, বহুত মানুহ আহিছে। ইয়াত টিকলি এজনী লগ পালোঁ, হাই হেল্ল' কৰিলোঁ অকণমান। খোৱা লোৱা হৈ গ'ল, এতিয়া মই ওলাইছোঁ ইয়াৰ পৰা। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব।